দেখি অহা কেইটামান সিম্বল সিম্বলৰ অসমীয়া নাম হৈছে চিহ্ন বা চিন কেইটামান সিম্বল আৰু ইয়াৰ নাম মানে কোনটো সিম্বলৰ কি নাম সেই বিষয়ে জানি তোমালোকে মনোযোগৰে শুনিবা মই প্ৰথমতে ক'লো সিম্বল সিম্বল মানে হৈছে চিন বা চিহ্ন আৰু নেম মানে কোন নামে তো এই যে মই এটা লিখিছো RAM এটাতে কমা দিছো তার পিছত দিছো S হয় না RAM এতে কমা তার পিছত S তার মানে হচ্ছে রাম আমি কম কি রাম তো এই কমাটোর নাম হচ্ছে অ্যাপোস্ট্রোফ কি নাম অ্যাপোস্ট্রোফ তার মানে RAM অ্যাপোস্ট্রোফ S রামস অসমীয়াত কব ৰামৰ আমি কি হয় কিছুমান শব্দ লিখতে এই চিহ্নটো ব্যৱহাৰ কৰো তলত ইয়াৰ নাম হৈছে কমা কি নাম কমা এই চিহ্নৰ নাম কি মনত ৰাখিবা আমি এই চিহ্নটো কেতিয়াবা ব্যৱহাৰ কৰো তো এই চিহ্নৰ নাম হৈছে কলম সো এই চিহ্ন আমি অবগত ব্যবহার করব এখন কবিতা আছিল না আছিল তো এই চিহ্নৰ নাম হৈছে সেমিকলন মানে কমা দি তার উপর একটা এর নাম কি সেমিকলন ঠিক আছে আচ্ছা আমি কিছুমান শব্দ ব্যবহার করব যেমন ধরক তামোল পান তামোল আৰু পানৰ মাজত এটা টান দিয়ে থাকে বিপদলা সো এই ইয়াতে একটা মাজত টান দিয়ে আছে না নাই এই টানটোৰ নাম হৈছে হাইফেন কি নাম হাইফেন মনত ৰাখিবা এই যেটা আমি টানি দিছো এটা সিন এই সিনটোৰ নাম হৈছে স্ল্যাশ কি নাম স্ল্যাশ আজিকালি এই সিনটো সকলোৱে চিনি পায় ইয়াৰ নাম কি হ্যাশ বা হ্যাশট্যাগ ইফালে চোৱা আমি গণিত পঢ়োতে এইবোৰ চিন আমাক দৰকাৰ হয় নে নহয় তো ইয়াক আমি কি বুলি জানো যোগ চিন তো যোগ চিনৰ ইংৰাজীত কয় প্লাস এটো কি চিন বিয়োগ চিনৰ ইংৰাজী নাম মাইনাস এটো কি চিন পূৰণ চিনৰ ইংৰাজী নাম মাল্টিপ্লিকেশন বা মাল্টিপ্লাই এটো কি চিন হৰণ চিন এই হৰণ চিনৰ ইংৰাজী নাম হৈছে ডিভাইড বাই বা ডিভিজন এটো কি চিন সমান চিন আৰু সমান চিনৰ ইংৰাজী নাম হৈছে ইকুৱেল এটো কি চিন এইটো চিনৰ নাম হৈছে ইংৰাজীত ইয়াৰ নাম হৈছে পাৰ্চেন্ট আৰু অসমীয়াত ইয়াৰ নাম হৈছে শতাংশ খুব দৰকাৰী এইটো চিন এই চিনটোৰ নাম হৈছে লেস দ্যান কি নাম লেস দ্যান অংক কৰোঁতে আমাক লাগিব এইটো আৰু ইয়াৰ উল্টা যেটো আছে ইয়াৰ নাম হৈছে গ্ৰেটাৰ দ্যান কি ইয়াৰ নাম গ্ৰেটাৰ দ্যান এটা লেস দ্যান ইফালৰ তো লেস দ্যান ইয়াৰ বিপৰীত হৈছে গ্ৰেটাৰ দ্যান আচ্ছা আমি কিছুমান বাক্য লিখতে ওপৰত দুটা কৈ কমা দিওঁ দুটা কৈ ওপৰত হয় না তো আমি তো কমা বুলিয়ে জানো বা ইয়াক অসমীয়াত একচুয়ালি ইয়াক অসমীয়াত কয় ঊৰ্ধ্বকমা আৰু ইয়াৰ ইংৰাজী নাম হৈছে কোটেশন মাৰ্ক কি মাৰ্ক কোটেশন মাৰ্ক ইয়াৰ নাম কি এই চিহ্নটোৰ নাম কি প্ৰশ্নবোধক চিহ্ন কি চিহ্ন প্রশ্নবোধক চিহ্ন ইয়াৰ ইংৰাজী নাম কি কোয়েশ্চন মার্ক মানে হৈছে প্ৰশ্নবোধক চিহ্ন তো তোমালোকে আজি বহুত কেইটা চিহ্ন আৰু ইয়াৰ নামৰ বিষয়ে জানিব পাৰিলা কেনে লাগিল জানি ভাল লাগিল বঢ়িয়া